মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, কোভিড 19ৰ বন্ধৰ মাজতে এটা আশাৰ গণি জিলিকিছে। তো একো পোষ্ট ওলোৱা নাছিলে বহুত দিনৰ পৰা ধৰি, প্ৰায় মেডিকেলবিলাক পোষ্ট ওলাই আছে। তো অসম পুলিচেও লৈ আহিছে বাম্পাৰ অফাৰ, আপোনালোকে দেখিছে স্ক্ৰীণত, ব্ৰেকিং নিউজত আছে অসম পুলিচৰ বাম্পাৰ ভৰ্তি। কোভিড 19ৰ যিহেতু বন্ধই আছে চাৰিওফাল দিশে, তাৰ মাজতে আসাম পুলিচে লৈ আহিলে আপোনালৈ আশাৰ ৰেঙনি। আৰু এই আশাৰ ৰেঙনি আপুনি কেনেকৈ ফুলফিল কৰিব তাৰ কাৰণে এপ্লিকেশ্যন প্ৰচেছ মই সকলো আপোনালোকক এইটো জেড দেখাম। ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে, এপ্লাই কেনেকৈ কৰিব লাগে, ক'ত যাব লাগে, সকলোবিলাক দেখাম ভিডিঅ'টো। তাৰ কাৰণে আপুনি কণ্টিনিউয়াছ চাই থাকিব লাগিব প্ৰথমৰ পৰা শেষলৈকে। আহিছে এডভাৰ্টাইজমেণ্টটো আসাম পুলিচৰ SLPRB-ৰ পৰা। এডভাৰ্টাইজমেণ্ট আপোনালোকে পঢ়িবই ভালকৈ, মই আপোনালোকক লিংক দি দিম তলত। আহিছে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰৰ পিনৰ পৰা ডাইৰেক্টিভৰ কাৰণে, আৰু 170 পোষ্ট আহিছে জুনিয়ৰ এছিষ্টেণ্ট আৰু ডিষ্ট্ৰিক্টৰ কাৰণে। আৰু ষ্টেনোগ্ৰাফাৰ যিসকলৰ আছে, ষ্টেনোগ্ৰাফাৰ পোষ্টত এপ্লাই কৰিব পাৰিব। সকলোবিলাক মই আলোচনা কৰাৰ আগতে আপোনালোকক কৈ লওঁ, ৰিজাৰ্ভড আনৰিজাৰ্ভড OBC MOBC কি আছে। তো চাওক, ইয়াতে কেণ্ডিডেট ডিষ্ট্ৰিক ৱাইজ 15 পোষ্ট জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে আছে, আনৰিজাৰ্ভৰ কাৰণে তিনিটা, ফিমেলৰ কাৰণে এটা, মেলৰ কাৰণে তিনিটা, ফিমেলৰ কাৰণে এটা, টোটেল চাৰিটা। OBC MOBC কাৰণে তেনেকৈ মেলত দুটা, ফিমেলৰ এটা, বাকী তিনিটা টোটেল পোষ্ট। এনেকৈ আপোনালোকেতো চাই ল'ব, মই আপোনালোকক বাকী নটিফিকেশ্যনটো দেখাম। 170 পোষ্টৰ কাৰণেও ঠিক তেনেদৰে আছে ডিষ্ট্ৰিক্ট লেভেলৰ কাৰণে। তো আনৰিজাৰ্ভত আছে 42 মেল, ফিমেল আছে 18, বঢ়িয়া কথা। OBC MOBC 27-11, টোটেল 38, SC কাৰণে হৈছে 6-2-8, বাকী আপোনালোকে চাই ল'ব। ST কাৰণে, HR কাৰণে আছে দুটা এটা, STP কাৰণে, প্লেনেৰিয়া কাৰণে আছে 11-5-16 টোটেল, EWS 31-14, এইটো বঢ়িয়া সুবিধা, টোটেল আছে 170 পোষ্ট। ষ্টেনোগ্ৰাফাৰ তেনেকৈ 19 পোষ্ট আছে, OBC MOBC কেটেগৰি ৱাইজ ভাগ হৈছে, মেলৰ কাৰণে তিনিটা, ফিমেলৰ কাৰণে দুটা, টোটেল 5টা। SC কাৰণে তেনেকৈ এটা, ফিমেল নাই, এটাই পোষ্ট। ST হিলছ এৰিয়াৰ কাৰণে আছে দুটা, আৰু ফিমেলৰ কাৰণে এটা, টোটেল 3টা। ST প্লেইন এৰিয়াৰ কাৰণে আছে 3টা, মেল ফিমেল আছে দুটা, টোটেল 5টা। EWS-ৰ কাৰণে 3টা মেল আৰু 2টা ফিমেল আছে। এলিজিবিলিটি ক্ৰাইটেৰিয়া যদি চাবলৈ যাওঁ, তেতিয়া আমি গ্ৰেজুৱেশ্যন হ'ব লাগিব, নেশ্যনেলিটি কেণ্ডিডেট মাষ্ট বি ইণ্ডিয়ান চিটিজেন, অৰিজিনেলি ৰেচিডেণ্ট অফ আসাম হ'ব লাগে, এইজ আপোনাৰ হ'ব লাগে 18-38 ভিতৰত হ'ব লাগিব, 1982 পৰা 2002 ভিতৰত আছে, ৰেজ ৰিলেক্সেশ্যন 5 ইয়াৰ্ছ, OBC SC ST HR কাৰণে, আৰু 3 ইয়াৰ্ছ আছে OBC MOBC কাৰণে। বাকী এক্সপাৰ্ট ডিটেইলছ আছে। আমি যদি চাওঁ এডুকেশ্যন কোৱালিফিকেশ্যন, মানে কোৱালিফিকেশ্যনৰ পিনে, জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেলৰ কাৰণে আছে, তো সকলোৱে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমত হ'ব লাগিব। আৰু ষ্টেনোগ্ৰাফাৰ 3 কাৰণে ডিষ্ট্ৰিক্ট লেভেলৰ কাৰণে ডিগ্ৰীটো লাগিব, আৰু ষ্টেনোগ্ৰাফাৰ কাৰণে ITI লাগিব। হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব, আপোনালোকক পাছপৰ্ট ফটো লাগিব, কম্পিউটাৰ ডিপ্ল'মা লাগিব, ছিগনেচাৰ লাগিব। আপোনালোকে গোটেই নটিফিকেশ্যনটো ভালদৰে পঢ়ি ল'ব একবাৰ এপ্লাই কৰাৰ আগত, মই আপোনাৰ প্ৰচেছটো দেখাই যাম। প্ৰচেছটো হ'ব ৰিটুন টেষ্ট, দি ৰিটুন টেষ্ট উইল বি 50 মাৰ্কছ এণ্ড উইল বি কমপ্লিটলি OMR বেছড হ'ব, দেয়াৰ উইল বি 50 কুৱেশ্যনছ এণ্ড ইচ কুৱেশ্যন উইল বি 1 মাৰ্ক, দেয়াৰ উইল বি নিগেটিভ মাৰ্কিং আছে, হাফ নিগেটিভ মাৰ্কিঙো আছে, 1 মাৰ্কটো আছে। আপুনি যদি এটা দুটা কৰিছে, এটা যদি ভুল হয় তো এটা 1হে পাব আপুনি মাৰ্ক, 0.5% মাৰ্ক আপোনাৰ নিগেটিভ চাৰ্জ আছে। তো মাৰ্কছ ৰিলেটেড টু হিষ্ট্ৰী কালচাৰ অফ আসাম, কম্প্ৰিহেনশ্যন এণ্ড জেনেৰেল নলেজ, কেণ্ডিডেট উইল বি ইউজ ব্লেক পেন, এনচাৰ OMR বেছ এনচাৰ শ্বীট, ডিউৰেশ্যন অফ টেষ্ট উইল বি 2 আৱাৰ্ছ, 2 আৱাৰ্ছ দিছে টেষ্টৰ কাৰণে। তো বাকীখিনি আপোনালোকে চাই ল'ব, মই নেক্সট আপোনালোকক ৰিটুন টেষ্ট 50 আৰু প্ৰেক্টিকেল টেষ্ট 50, টোটেল মেৰি 100 আছে জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে। ষ্টেনোগ্ৰাফাৰ ঠিক কাৰণে আছে ৰিটুন টেষ্ট 50, প্ৰেক্টিকেল টেষ্ট 50 আৰু ষ্টেনোগ্ৰাফী টেষ্ট 50, টোটেল 150 মাৰ্কছ আছে। পেপাৰ 1 এণ্ড 2 জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে দুটাই মানে দিবই লাগিব আপোনালোকে, ৰিটুন টেষ্ট দিব লাগিব 50 মাৰ্কছৰ, প্ৰেক্টিকেল টেষ্ট দিব লাগিব 50 মাৰ্কছৰ, গতিকে দুটা এক্সাম বুলি ক'ব লাগিব। হাউ টু এপ্লাই,
কেনেদৰে আপোনালোকে এপ্লাই কৰিব, লিংক ক'ত পাব, এই সকলো সমাধানৰ কাৰণে এটা ভিডিঅ' চলিউশ্যন লৈ আহিছোঁ আপোনাৰ ওচৰলৈ। ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে আগত দেখুৱাৰ আগতে কৰিব লাইক শ্বেয়াৰ কমেণ্ট চাওঁ যে কেনেকৈ এপ্লাই কৰিব লাগে আসাম পুলিচৰ কাৰণে। তো আপুনি এনেকৈ গুগল পেজত আহি ল'ব আপোনাৰ মোবাইলৰ পৰা। গুগল পেজত আহি পিনি আপুনি দেখিছে ৰাইট চাইডে তিনিটা ডট আছে, তিনিটা ডটত গৈ আপুনি এইটো লেপটপৰ গতে ইউজ কৰিবলৈ ডেস্কটপ চাইড দেখিছে, ডেস্কটপ চাইড ইয়াত টিক কৰি ল'ব। এতিয়া আপোনাৰ গোটেই স্ক্ৰীণখন আপোনাৰ ডেস্কটপৰ লিখা হৈ গ'ল। লেপটপ এটা যেনেকৈ আপুনি ইউজ কৰে তেনেকৈ ইউজ কৰিব পাৰিব। ইয়াতে আপুনি চাৰ্চ বাৰ লিখক আসাম পুলিচ ডট কম, ইয়াতে মই লিখি থোৱা আছে দেখিছে, তো আসাম পুলিচ ডট কমত চাৰ্চ কৰি দিয়া হ'ল। তো এতিয়া কম্পিউটাৰৰ আগতে আপুনি দেখা পালে, আপুনি পেজটো কম্পিউটাৰৰ আগতে দেখা পাইছে। ইয়াতে কম্পিউটাৰত যেনেকৈ ওলায় তেনেকৈ ওলাইছে দেখিছে। মই স্ক্ৰল কৰিছোঁ, তো আকৌ ওপৰলৈ গৈছোঁ মই আসাম পুলিচ, যিহেতু আমি হোমটো আমি বৰ্তমান নাচাওঁ কাৰণ হোমত আমাৰ ইমান নাহিব। তো আমি নেক্সট আহিছোঁ আসাম পুলিচ দেখিছে, আসাম পুলিচৰ ষ্টেট লেভেলৰ এইটোত ক্লিক কৰি দিব। ক্লিক কৰি দিলে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পালে। এনেকুৱা এটা ইণ্টাৰফেচত আপুনি দেখিছে যে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আসাম গুৱাহাটী। তো ইয়াতে আৰু এটা কথা কওঁ, টকা আৰু ভুৱা প্ৰতিশ্ৰুতিয়ে কোনো অসম আৰক্ষীত চাকৰি দিব নোৱাৰে। কেৱল যোগ্যতা আৰু নিযুক্তিৰ পৰীক্ষাত ভাল প্ৰদৰ্শনেহে আপুনি চাকৰি পোৱাটো সম্ভৱ হ'ব। চ' মই কালি আপোনাক এডভাৰটাইজমেণ্টটো অলপ অলপ কৈ দিছোঁ, বাকী আপোনাৰ গভীৰতাৰ কাৰণে আপোনাক মই তলত লিংক দি দিম ভিডিঅ'ৰ তলত। ভিডিঅ'ৰ তলত গৈ আপুনি লিংকত আপোনাৰ এডভাৰটাইজমেণ্টটো সম্পূৰ্ণ ডাউনলোড কৰি চাব পাৰিব। আৰু এতিয়া আহিল এপ্লাই ৰিজনটোলৈ। এপ্লাই ৰিজনটোৰ কাৰণে ৰাইট চাইডে দেখিছে এপ্লাই হিয়াৰ। আপুনি ইয়াতে ৰিক্ৰুইটমেণ্ট ফৰ 15 পোষ্ট অৱ জুনিয়ৰ এচিষ্টেণ্ট ইন ডাইৰেক্টৰেট অফ APU হেডকোৱাৰ্টাৰ্ছ M170 পোষ্টটো যোনটো আছে তাৰ ৰাইট চাইডে চাওক। অনলাইন পৰ্টেল খুলিছে 15/6/2020 লাইভ হ'ব, এপ্লাই কৰিব পাৰিব। চ' আমি এপ্লাই ছিজনলৈ আহিছোঁ, ইয়াতে এপ্লাইতে আপুনি ক্লিক কৰি দিয়ক। এপ্লাইত ক্লিক কৰি দিলে, এপ্লাইত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ খোল খালে। এনেকুৱা ইণ্টাৰফেচটো চাওক, জুনিয়ৰ এচিষ্টেণ্ট আৰু ষ্টেনোগ্ৰাফাৰৰ কাৰণে আছে দেখিছে। আপুনি এপ্লিকেশ্যন ষ্টেটাছ লিখা আছে, লেফ্ট চাইডে চাওক ইণ্ট্ৰডাকশ্যনত কিছুমান ৰেজিষ্টাৰ কেনেকৈ কৰিব লাগে দেখাইছে। ফৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ কিমান KB হ'ব লাগিব, 200 KB থাম ছিগনেচাৰ হ'ব লাগিব, 100 KB কি কি ডকুমেণ্টছ লাগিব, এডমিট কাৰ্ড লাগিব, SSLC লাগিব, চাৰ্টিফিকেট অফ মাৰ্কশ্বিট লাগিব, গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেট, ডিপ্ল'মা কম্পিউটাৰ ইঞ্জিনিয়াৰ এচিষ্টেণ্টৰ কাৰণে লাগিব, চাৰ্টিফিকেট অফ ষ্টেনোগ্ৰাফি এণ্ড ষ্টেনোগ্ৰাফাৰৰ কাৰণে লাগিব, কাষ্ট চাৰ্টিফিকেট লাগিব, EWS চাৰ্টিফিকেট লাগিব। তো কিবিত কেনেকৈ আপুনি বনাব তাৰো মই এটা এপছৰ লিংক দিম। এপছটো কেনেকৈ ইউজ কৰিব লাগে মই সকলোবিলাক আপোনালোকক দেখাম। প্ৰথমতে ৰেজিষ্টাৰ নাও, আৰু প্ৰথমতে আছে লগইন, ছেকেণ্ডলি আছে ৰেজিষ্টাৰ নাও। লগইন যিসকল ব্যক্তিয়ে কৰিব সেইসকলে অলৰেডি এপ্লাই কৰিছে, তেখেতলোকে লগইনত লগইন কৰিব। আৰু আমি যিহেতু নতুন কেণ্ডিডেট, নতুন এপ্লাই প্ৰচেছত গৈ আছোঁ, তো আমি ৰেজিষ্টাৰ নাওত ৰেজিষ্টাৰ কৰিম। আহকচোন আমি ৰেজিষ্টাৰ কৰি লওঁ। প্ৰথম ফাৰ্ষ্ট নেম, মিডল নেম, লাষ্ট নেম, আপোনাৰ ফোন নাম্বাৰটো দিব, আপোনাৰ ইমেইল এড্ৰেছটো দিব, এমপ্লয়ী এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যোনটো আছে সেইটো দিব, এক্সচেঞ্জ অফিচৰ নাম্বাৰটো, মিনিমাম কোৱালিফিকেশ্যন আপুনি গ্ৰেজুৱেশ্যনে দিব লাগিব, কাষ্ট চাৰ্টিফিকেট আছে যদি আপুনি কাষ্টৰ চাৰ্টিফিকেটখন দেখাব, ডেট অফ বাৰ্থ আপোনাৰ কিমান, তাৰপিছত ৰেজিষ্টাৰ ক্লিক কৰিলে আপুনি ৰেজিষ্টাৰ হৈ ভিতৰলৈ যাব পাৰিব। চ' আমি গোটেইখিনি প্ৰচেছ ৰেজিষ্টাৰখিনি কৰি লওঁ, কৰি পেলাই আমি ৰেজিষ্টাৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰিছোঁ, ঠিক আছে। ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ ওলাব। এনেকুৱা ইণ্টাৰফেচটো ডু ইউ হেভ চাৰ্টিফিকেট অফ ডিপ্ল'মা ইন কম্পিউটাৰ, যদি আপোনাৰ কম্পিউটাৰ লাগিবই তো য়েছ কৰিব লাগিব। ইউ হেভ নেশ্যনেল ফ্ৰিট চাৰ্টিফিকেট ইন ষ্টেনোগ্ৰাফাৰ আছে নেকি আপোনাৰ, যদি ষ্টেনোগ্ৰাফাৰ আছে ষ্টেনোগ্ৰাফাৰ য়েছ কৰিব লাগিব। যদি আপোনাৰ অকল কম্পিউটাৰ চাৰ্টিফিকেট আছে, ষ্টেনোগ্ৰাফাৰ নাই, তো অকল কম্পিউটাৰ আপুনি য়েছ কৰি পিনি বাকী ন' কৰি দিলে হ'ব। আহক এইটো কৰি লওঁ আমি, ডু ইউ হেভ চাৰ্টিফিকেট, য়েছ মোৰ ষ্টেনোগ্ৰাফাৰ চাৰ্টিফিকেট নাই, ন' তো ছাবমিট কৰি দিলে, ছাবমিট কৰি দিলে থেংক ইউ ফৰ ওলাই যাব। এইটো ওলোৱাৰ পিছত আপুনি এডিট কৰি মানে প্ৰচেছ কৰিব, তো প্ৰচেছ কৰিব লাগিব। আমি ছাকচেছফুলি ৰেজিষ্টাৰ হোৱাৰ লগে লগে আমি প্ৰচেছ কৰি দিলোঁ। প্ৰচিড কৰি দিয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহি গ'ল। এনেকুৱা এটা আপুনি ইণ্টাৰফেচ ষ্টেপ 1, ষ্টেপ 2, ষ্টেপ 3, ষ্টেপ 4, ষ্টেপ 5 দেখিছে। তো ষ্টেপ 5লৈকে আমি কামটো কৰিব লাগিব। তো প্ৰথমতে আছে আপুনি পোষ্ট প্ৰিফাৰেঞ্চ কি কি পোষ্টত দিব। তো আমি প্ৰথমতে দি দিওঁ জুনিয়ৰ এচিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল, হেডকোৱাৰ্টাৰ্ছ দিওঁ ডিষ্ট্ৰিক্ট লেভেলত দি দিওঁ, হেডকোৱাৰ্টাৰ্ছত দি দিওঁ, হেডকোৱাৰ্টাৰ তাৰপিছত ডিষ্ট্ৰিক্ট লেভেলত দিলোঁ। পোষ্ট প্ৰিফাৰেঞ্চ দুটা আমি ছিলেক্ট কৰি ল'লোঁ, আৰু ছিলেক্ট কৰি লোৱাৰ পিছতে আপুনি ৰিছেট দেখিছে, ৰিছেটত ক্লিক কৰিব লাগিব।
ৰিসেটত ক্লিক কৰি দিলে তাৰপিছত আকৌ আপুনি পোষ্ট প্ৰিফাৰেন্সটো দি লওক কাৰণ আগতে ভুল হৈছিলে সেইটো কাৰণে নতুনকৈ লৈছোঁ প্ৰথমতে আপুনি হেডকোৱাৰ্টাৰ্ছ লৈ লওক তাৰপিছত আপুনি ডিষ্ট্ৰিক্ট লেভেলৰ কাৰণে লৈ লওক ঠিক আছে নেক্সট এডিশ্যনেল এক্সট্ৰা কাৰিকুলেটিভ আছে তাত গৈ পিনি আপুনি দেখিছে দুই হেভ ষ্টেনোগ্ৰাফাৰ চাৰ্টিফিকেট আপুনি নো দিছিলে তো নো আছে দুই হেভ ডিপ্ল'মা ইন কম্পিউটাৰ ইয়েছ আছে আপুনি ডকুমেণ্টছটো আপলোড কৰিব লাগিব ডকুমেণ্টছ আপলোড কৰাৰ আগতে 100 KB কৰি ল'ব মই এইটো ভিডিঅ'টো মাজতে আপোনাক এবাৰ দেখাই লওঁ এপছটো আপোনালোকক দেখাম মাজতে এইটো কেনেকৈ কৰিব লাগে ডকুমেণ্টছটো কেনেকৈ তেতিয়া কৰিব ফটো মাৰি কেনেকৈ কৰিব লাগিব সকলোবিলাক মই আপোনাক দেখাই লওঁ ঠিক আছে আহকচোন সেইটো কৰোঁ প্ৰথমতে আপুনি প্লে' ষ্ট'ৰলৈ আহিব প্লে' ষ্ট'ৰলৈ অহাৰ পিছত মোবাইলৰ প্লে' ষ্ট'ৰলৈ আহিব আপোনালোকে প্লে' ষ্ট'ৰলৈ অহাৰ পিছত ওপৰত চাৰ্চ বাৰ দেখিছে চাৰ্চ বাৰত আপুনি লিখক কিউ ৰিডিউচ লাইট মই তলত লিখা আছে লিখি থকাটো চাওক লিখি থকাটো দেখিছে আপোনালোকে কিউ ৰিডিউচ লাইটত আমি ক্লিক কৰি দিম এনেকুৱা এটা ইণ্টাৰফেচ দেখিব আৰু এইটো কি ৰিডিউচ লাইট হয় ইট মোক আপডেট আহি আপডেট দেখাই আছে বিকজ অলৰেডি ইজ ডাউনলোড কাৰণ এইটো অলৰেডি ডাউনলোড হৈ আছে কাৰণে মোক আপডেট দেখাইছে তো মই আপোনালোকক দেখাইছোঁ প্লে ষ্ট'ৰৰ পৰা কেনেকৈ ক'ত যাব কি লিখিব লাগিব চাৰ্চ কৰিবৰ কাৰণে মই লিংকটোও দি দিম কি ৰিডিউচৰ লিংকটো তো আপোনালোকে এনেকৈ আহি পিনি আপোনালোকৰ এইটো ইনষ্টল কৰি ল'ব ইনষ্টল কৰি লোৱাৰ পিছত আপুনি ভিতৰত কামখিনি কেনেকৈ কৰিব লাগে মই তাক এবাৰ আপোনাক দেখাই দিওঁ কিউ ৰিডিউচ এপছটো আপুনি ইনষ্টল কৰি অ'পেন কৰাৰ লগে লগে এনেকৈ এটা ইণ্টাৰফেচ দেখা দিব এইফালে থ্ৰী ডটছ আছে থ্ৰী ডটছত আমাৰ কোনো কাম নাথাকে এক্সিট হ'বৰ কাৰণে কিবাকিবি এবাউট যদি আপুনি চাব পাৰে ফল্ডাৰ নেম লিখিব পাৰে শ্বেয়াৰ কৰিব পাৰে সেইটোৱে লিখা আছে সকলোবিলাক তো আপুনি যি বস্তুটো ডকুমেণ্টছটো আপুনি কৰিব সেই ডকুমেণ্টছটো আপুনি চইচ ফটো কৰিব লাগিব যদি চইচ ফটো কৰি লওঁ চইচ ফটো কৰি আমি এটা ফটো আনি লওঁ মই মোৰ নামটোকে লৈ আনিছোঁ ইয়াক 100 KBলৈ কনভাৰ্ট কৰিব লাগে যেনিবা মই জাষ্ট ইয়াত লিখিলেই হ'ল 100 KB আৰু 100 KB কৰাৰ পিছত চইচ ফটোটো আপুনি চইচ কৰি ল'লে 100 KB লিখাৰ পিছত কীবৰ্ডখন মিনিমাইজ কৰাই ল'লে লিখিলে ষ্টাৰ্ট তো আপুনি ষ্টাৰ্টত লাহেকৈ ক্লিক কৰি দিব ক্লিক কৰি দিলে কম্প্ৰেছড হৈ গ'ল ফাইলটো 100 KBলৈ তো এইটো ফল্ডাৰটো আপুনি 100 KBত আৰু আপোনাৰ য'ত ফটো থাকে গেলৰী হয় আপুনি গেলৰীত কিউআৰ লাইটত গৈ পিনি আপুনি যদি চাই কিউআৰ লাইটৰ এগেইনষ্টত আপোনাৰ যোনটো ফটো কম্প্ৰেছ কৰিছে কেবিত বনাইছে সকলোবিলাক তাতে আপুনি বিচাৰি পাব মই আপোনাৰ গেলাৰীটো কেনেকৈ পাব একবাৰ মই আপোনাক দেখাই দিছোঁ কাৰণ এটা থাকি গ'লে আপুনি ভাবিব এইটো ভুলকৈ কৈছে নেকি তো মই তালৈ গেলৰীলৈ আপোনাক লৈ গৈছোঁ গেলৰী আহিব তেনেকৈ কিউ আৰ লাইট এটা অ'পেন দেখিব অ'পেন কৰিব অ'পেন কৰাৰ লগে লগে এইটো চাওক আপুনি কম্প্ৰেছ কৰা ফটোটো হয় যোনটো কিউ আৰ লাইটত সোমাই আছে কিউ ৰিডিউচ লাইটত সোমাই আছে ওৱান ইমেজ কৰি ল'লোঁ আপলোড কৰাৰ পিছত এইটো ভিউ কৰি চাব পাৰোঁ আমি এতিয়া ছেভ টেন নেক্সটত ক্লিক কৰি দিম আমি ছেভ টেন নেক্সটত ক্লিক কৰি দিছোঁ চাওক এনেকৈ ঘূৰিব ঘূৰি পিনি এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাবা বাকী যিবিলাক প্ৰথমতে আপুনি ফিল আপ কৰিছিলে ৰেজিষ্ট্ৰেশ্যনৰ টাইমত সেই সকলোবিলাক ইয়াতে শ্ব' কৰিব শ্ব' কৰিলে আপুনি ৰিলিজন আৰু জেণ্ডাৰ এইখিনি আপুনি কৰা নাই মাদাৰ্ছ নেম ফাদাৰ্ছ নেম সকলোবিলাক সুধিছে ইয়াতে তো আমি সকলোবিলাক ফিল আপ কৰি লওঁ ফিল আপ কৰি লৈ মধুস যাৰ নামত আপুনি এপ্লাই কৰিছে তেখেতৰ নামটো আছে বাকী ফাদাৰ নেম মাদাৰ নেম এক্সেঞ্জৰ অফিচৰ নাম্বাৰটো আছে জেণ্ডাৰ ভৰাব কাষ্ট কি হয় সেইটো আপুনি যোনটো দিছিলে প্ৰথমতে সেইটো আহিব ডেট অফ বাৰ্থটো সেইটোৱে আহিব নেশ্যনেলিটি ছিলেক্ট কৰিব ৰিলিজন কি হয় আপোনাৰ মেইলটো থাকিবই ফোন নাম্বাৰটো থাকিবই আৰু এডিশ্যন ফোন নাম্বাৰ যদি আপোনাৰ আছে তো সেইখিনি প্ৰথমতে দি আপুনি আমি এইটো প্ৰচেছ ক্লিয়াৰ কৰি লওঁ আহক মই ইউটিউব পেজৰ সকলোবিলাক ইণ্টাৰফেচ ফিল আপ কৰি ল'লোঁ তো নেক্সট মই আগবাঢ়িছোঁ কণ্টেক্ট ইনফৰ্মেশ্যন আপোনাক কণ্টেক্ট কৰিবৰ কাৰণে কি কি লাগিব পাৰ্মানেণ্ট এড্ৰেছ লাগিব আপোনাৰ ডিষ্ট্ৰিক্ট কি হয় আপোনাৰ পুলিচ ষ্টেচন কি পৰে আপোনাৰ পিনক'ড কি পৰে আৰু যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছটো মানে ঠিকনাৰ এড্ৰেছটো দুটা বেলেগ বেলেগ নহয় আপুনি মানুহজন য'ত আছে তাৰে যদি এড্ৰেছ হয় আপুনি তাতেই থাকে তো আপুনি যদি আকৌ বেলেগত থাকে ধৰক ঘৰত আছে এতিয়া বৰ্তমান বন্ধৰ কাৰণে আকৌ আপুনি বেলেগলৈ যাব তো আপোনাক বেলেগত লেটাৰ মিলিব লাগিব পাব লাগিব আপুনি সেইটো কাৰণে আপুনি দুটা এড্ৰেছ পূৰাব লাগিব য' আপুনি যদি ঘৰতে আছে তো দুটা এড্ৰেছ কৰেছপণ্ডেণ্ট এড্ৰেছ একে কৰি দিলে হ'ব আহক এইটো আমি ফিল আপ কৰি লওঁ আপুনি এড্ৰেছটো এটা ছাইডে এপ্লাই ফিল আপ কৰি লোৱাৰ পিছত আপুনি দেখিছে কৰেছপণ্ডেণ্ট এড্ৰেছৰ কাৰণে ওপৰত এটা টিক কৰিবৰ আছে আপুনি তাতে টিক কৰি দিব টিক কৰি দিলে সকলোবিলাক ফিল আপ নিজে নিজে হৈ যাব আৰু আপুনি ছেভ দেন নেক্সট নেক্সট পেজলৈ যাবলৈ হ'লে আপুনি ছেভড এণ্ড নেক্সটত ক্লিক কৰিব লাগিব ছেভড এণ্ড নেক্সটত আমি ক্লিক কৰি দিওঁ ক্লিক কৰি দিলে অলপ প্ৰচেছিং হ'ব প্ৰচেছিং আপুনি থাৰ্ড ষ্টেপ আমি পহুচি গ'লোঁ দেখিছে থাৰ্ড ষ্টেপত আপোনাৰ কোৱালিফিকেশ্যন আছে ডিপাৰ্টমেণ্ট আপুনি কিহৰ আছিলে ডিপাৰ্টমেণ্ট ফিল আপ কৰিব লাগিব ডিপাৰ্টমেণ্ট আপুনি ছায়েন্স আৰ্টছ কমাৰ্চ আদাৰ্ছ সকলোৰে হ'ব পাৰে তো আপুনি আৰ্টছৰে মই যাৰ পূৰাই আছোঁ তেখেত আৰ্টছৰে হয় তো কলেজ নেম
তেখেতৰ কলেজ কি হ'ব, কলেজ য'ত আছিলে সেইখন কলেজ মই নামটো এপ্লাই কৰি লওঁ, ফিল আপ কৰি লওঁ। এটুকুৰা মই ফিল আপ কৰি ল'লোঁ, দেখিলে এটুকুৰা ফিল আপ কৰাৰ পিছত নেক্সট আমি একাডেমিক কোৱালিফিকেশ্যন হৈ গ'ল। এতিয়া আমি EWS চাৰ্টিফিকেট আপোনাৰ যদি আছে তেতিয়াতো এটুকুৰা ফিল আপ কৰিব লাগিব, আপুনি আপলোড ডকুমেণ্টছটো আপলোড কৰি দিব লাগিব। আৰু যদি আপুনি নাই, ইয়াতে নো কৰি দিয়ক, নো কৰি আপুনি ছেভ কৰি দিয়ক। ছেভ কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এটা ফোৰ্থ নম্বৰ ষ্টেপলৈ গুচি আহিব। ইয়াত ষ্টেপত আপুনি এজ প্ৰুফ ডকুমেণ্ট টাইপ এজ প্ৰুফ দিব লাগিব। এজ প্ৰুফৰ কাৰণে আপুনি এডমিট কাৰ্ডটো দিব লাগিব, আপোনাৰ মেট্ৰিকৰ ডকুমেণ্টটো আপলোড কৰিব লাগিব। আৰু ডকুমেণ্টটো আপলোড কৰাৰ পিছত আপুনি ডকুমেণ্ট টাইপ কোৱালিফিকেশ্যন চাৰ্টিফিকেটৰ কাৰণে আপুনি যোনখন মাৰ্কশ্বিট হয় বা ডিগ্ৰী পাছ কৰা চাৰ্টিফিকেট হয় সেইখন আপুনি ব্ৰাউজ কৰিব লাগিব। ব্ৰাউজ কৰি পিনি দিলেই হ'ব। আৰু ডকুমেণ্ট টাইপ নেক্সট আছে ফটো, আপোনাৰ এখন ফটো কেবিত কেনেকৈ বনাব লাগে মই দেখাই দিছোঁ। তো কেবিত বনাই পিনি ফটোখনৰ চাইজটো 100 KB বা 200 KB ইয়াত ব্ৰাউজ কৰি আপুনি ইয়াত লগাই দিব। ব্ৰাউজ কৰি দিয়াৰ লগে লগে আপুনি ইনেও আপোনাৰ গেলেৰী খোল খাই যাব। গেলেৰী খোল খাই গ'লে ইয়াত ফটোটো যোনটো হয় ছিলেক্ট কৰি ল'ব। আৰু ডকুমেণ্টটো ছিগনেচাৰটো আপোনাৰ আপলোড কৰিব লাগিব, আপোনাৰ কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব। আপলোড সকলোবিলাক কৰি হোৱাৰ পিছত আপুনি ছেভ দেন প্ৰিভিউত যদি ক্লিক কৰিব, ক্লিক কৰিলে আপুনি 5 নম্বৰ ষ্টেপটো হৈছে প্ৰিভিউ। আপুনি প্ৰিভিউ সকলোবিলাক প্ৰিভিউ চাব পাৰিব। প্ৰিভিউ চোৱাৰ পিছত আপুনি হয়তো আপুনি PDFত এইটো ছেভ কৰি ল'ব, আৰু যদি আপোনাৰ প্ৰিণ্টাৰ আছে তো আপুনি প্ৰিণ্ট কৰি ল'ব কপিটো। আৰু আপোনাৰ মোবাইলত আপোনাৰ মেছেজ বা মেইলত মেছেজ সকলো আহি যাব। আহি যোৱাৰ লগে এইবিলাক ৰাখিব। আৰু আপোনাৰ লগইনৰ কাৰণে, লগইন যোনটো প্ৰচেছ আছিল মই লগইনৰ প্ৰচেছটো আপোনাক দেখাইছোঁ। এইটো ফিল আপ কৰি লোৱাৰ পিছত লগইন প্ৰচেছ কি হ'ব, এইটো ইমানতে এদায় হৈ যাব ডকুমেণ্টছখিনি আপলোড কৰি দিয়াৰ পিছত। আপুনি তাৰপিছত ডকুমেণ্টছ আপলোড কৰাৰ পিছত আপুনি যদি PDFত কনভাৰ্টো কৰি নথয় তো একো দিগদাৰ নাই। তো আপোনাৰ মোবাইল নাম্বাৰটো আৰু আপোনাৰ ডেট অফ বাৰ্থটো দি পিনি আপুনি লগইন হ'বলৈ মই দেখাইছিলোঁ। তো দেখাওঁ লগইন কেনেকৈ হ'ব লাগিব, এইটো ইমানতে কমপ্লিট হৈছে। অ'কে, তো আমি প্ৰথম পেজটোলৈ যদি চাওঁ, লগইন দেখিছে ইয়াতে এক্সিষ্টিং কেণ্ডিডেট বুলি ক'লে আপুনি এপ্লাই যিহেতু কৰিলে, ৰেজিষ্ট্ৰেশ্যন কৰিলে। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপুনি ইয়াতে ফোন নাম্বাৰটো আৰু আপোনাৰ ডেট অফ বাৰ্থটো দি লগইন হ'ব লাগিব। লগইন হ'লে, লগইন হোৱাৰ পিছতে আপুনি দেখিব আপোনাৰ মানে ছাকচেছফুলি আপডেট হৈ গ'ল ফৰ্মখন, সেইখিনিয়ে দেখাব আপোনাক। ঠিক আছে, আজিলৈ ইমানতে সামৰোঁ। মই আশা কৰোঁ সকলোৰে ভাল লাগিব ভিডিঅ'টো চাই। তো যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোবিলাক কৰি ল'ব। আৰু ইণ্ডিয়ান আৰ্মীৰো পোষ্ট আহিছে, ইণ্ডিয়ান আৰ্মী পোষ্টনো কেনেকুৱা, নেক্সট ভিডিঅ' মই বনাম। নেক্সট ভিডিঅ'ত মই ইণ্ডিয়ান আৰ্মীৰ বিষয়ে আলোচনা কৰিম। আৰু ইণ্ডিয়ান আৰ্মী 3 ইয়াৰ্ছৰ কাৰণে আহিছে, 3 ইয়াৰ্ছৰ কাৰণে আহিছে, যথেষ্ট ধুনীয়া। তো যথেষ্ট ধুনীয়া বুলি এইটো কাৰণে কৈছোঁ যে চান্সটো পাই ওলোৱাই নাই, যিহেতু 3 ইয়াৰ্ছৰ কাৰণে চায়েন্স তাকো চৰকাৰী চাকৰি, চেণ্ট্ৰেল চাকৰি হয়। তো কৰিব পাৰিলে যথেষ্টই ভাল। তো সকলোবিলাক আশা কৰিলোঁ সকলোৱে ভিডিঅ'টো লাইক কৰিব বুলি। আৰু কিবা যদি জানিবলগীয়া আছে তো কমেণ্ট ছেকশ্যনত লিখিব, মই সকলোবিলাক লিংক, আপোনাৰ এডভাৰটাইজমেণ্ট লিংক, এপ্লাই লিংক সকলোবিলাক দিম, এপছটোৰ লিংক দিম। আপুনি জাষ্ট ক্লিক কৰি পিনি ইনষ্টল কৰি ল'ব, ইনষ্টল কৰি সকলোবিলাক কেবিত কনভাৰ্ট কৰিব। ঠিক আছে, ধন্যবাদ, আজিলৈ ইমানতে সামৰোঁ। জয় হিন্দ।